সকলোকে স্বাগতম জনাইছোঁ। আজি এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ। আনবক্সিং মানে মই ব্যৱহাৰ কৰি আছোঁ, ভাবিলোঁ আপোনালোককো দেখুৱাওঁ। এটা আমাৰ মহিলাখিনিৰ কাৰণে খুবেই দৰকাৰী মেচিন, যিটো কাপোৰ কানি চিলাবলৈ, সৰু কৰিবলৈ, ডাঙৰ কৰিবলৈ। এইটো হ'ল চিলা এক্স প্লাছৰ হয়, মিনি চুইং মেচিন। যিটো সৰু হয় মেচিনটো, যিটো মিনি চুইং মেচিন, সেইটো মই আপোনালোকক উলিয়াই দেখুৱাইছোঁ। মই যিহেতু ব্যৱহাৰ কৰা, সেইকাৰণে প্ৰথম আহোঁতে ভিডিঅ' নবনালোঁ। এতিয়া দেখুৱাইছোঁ আৰু কাৰ্টনটো সেইটো আগতে উলিয়াই ল'লোঁ। তাৰপিছত এনেদৰে আহি মই অনলাইনত আনিছিলোঁ। আপোনালোকেও আনিব পাৰে, ভালদৰে আহে, 2-3টা কাৰ্টনত সোমাই, যাতে বেয়া নহয়। এনেদৰে আপোনালোকে দেখিছে, হয়তো সৰু হয়, বহুত ডাঙৰ নহয়। সৰু কাৰণে আচলতে সুবিধা, আমি যেনেকেই নলওঁ, এক্সটেনশ্যন বৰ্ড এখন খালী লাগে, যাতে আমি বিচনাত লওঁ বুলিলেও পাৰোঁ বা বহি কৰোঁ বুলিলেও পাৰোঁ। একেবাৰে সৰু, আৰু সৰু যদিও আচলতে তাত সুবিধাবোৰ যেনেকৈ পাৰে মোটামুটি ধুনীয়াকৈ আছে, ডাঙৰ মেচিনটোৰ দৰে। আৰু ডাঙৰ মেচিনটো আমি চবেই ব্যৱহাৰ কৰিবও নাজানো, আৰু সেইটো অকণমান দামটোও বেছি হয়। সেইকাৰণে এইটো দামো কম, আৰু আমি নিজৰ বস্তুখিনি চিলাবৰ কাৰণে আচলতে হৈ যায়। আমি সৰু কৰা, ডাঙৰ কৰা, বা চাদৰৰ আগটো চিলোৱা, মেখেলাখন চিলোৱা, আচলতে এনেকুৱাবোৰ কাম আপুনি ধুনীয়াকৈ কৰিব পাৰে এইটোত। মই চলাই থকা 6 মাহমানেই হ'ল। ভাবিলোঁ মই বেয়া পোৱা নাই যেতিয়া আপোনালোকৰ কাৰণেও এটা ভিডিঅ' বনাওঁ, গতিকে বনাবলৈ চেষ্টা কৰিছোঁ। আজি হয়তো মই চলাই দেখুৱাব নোৱাৰিম। ভিডিঅ'টো মই অকলে কৰিছোঁ, ধৰা মেলাত অকণমান অসুবিধা হৈছে সেইকাৰণে। আৰু সেইডাল হ'ল, আপুনি ববিন সোমোৱাই ল'ব পাৰে তাতে। কাৰেণ্টৰ হয় এইটো, আপুনি কাৰেণ্টতো চলাব পাৰে, বেটেৰীটো চলাব পাৰে। মই আচলতে সূতাডাল খুৱাই থৈছিলোঁ, আপোনালোকক উলিয়াই দেখাইছোঁ। এইটো ববিনটো লাগি আছে তাতে। অকণমান টান হৈ আছে, যিহেতু ভিতৰত স্প্ৰিং এডাল থাকে। মই খুৱাই থোৱা দিন হ'ল কাৰণে এইটো অকণমান টান ধৰিছে, ওলাই গ'ল। এতিয়া মই সুমুৱাই থৈছিলোঁ সূতাডাল পইণ্টবোৰত, দেখিছেনে? মই আকৌ বাৰু ভালকৈ ভিডিঅ' এটা বনাম, আপোনালোকে যদিহে বিচাৰে চলোৱাকৈ। এইটো এনেই দেখুৱাবৰ কাৰণেহে বনালোঁ সৰুকৈ। মই যিহেতু দিন হ'ল চলাই থকা, সেইকাৰণে প্লেটখনত অকণমান মামৰ আহিছে, বাকী একো হোৱা নাই। বেজি চেজি লগত দিয়াৰ নিচিনাকৈ আছে এইটো। আৰু ভিতৰৰ ফালে এটা ববিন সোমোৱাব পৰা ঠাই আছে। তলৰ ববিনটো ভিতৰৰ ফালে সোমোৱাব পাৰি সেইটো। হোৱাইট কালাৰৰ হয়, আপোনালোকে দেখিছে চাগে। আজিকালি এইটো ব্যৱহাৰ কৰিবলৈ খুবেই লৈছে। এইটো অন অফ কৰা, সেইটো চুইচতে হয়, সেইটো হয়। আৰু এইটো আমি বেজিটো তল ওপৰ কৰিব পাৰোঁ, সেইটো পকাই। ভিতৰত এডাল লাঠি আছে, ববিনত সূতা পকাবৰ কাৰণে সুবিধা কৰি দিছে। সৰুকৈ পাখা সোমাই আছে। আপোনালোকে ব্যৱহাৰ কৰাবোৰেতো গম পাব। এনেও যিসকলে ব্যৱহাৰ নাই কৰা, সেইসকলৰ বাবেহে বনাইছোঁ। এইটোত গুলিটো ভৰাই, তাত আমি ববিনটো ভৰাই লৈ মেচিনটো চলাই দিলে হৈ যায়, সূতা পাক খাই যায়। এইটো চিলাইটো কিমান ঘন সেৰেঙা কৰিম সেইটো হয়। তাৰপাছত সেই ভিতৰৰ সেইটো চিলাইটো আমি কোবত, স্পীডটো আচলতে মেচিনটোৰ স্পীডত চলাম নে লাহে লাহে চলাম, সেইটোৰ হয়। আৰু আছে সুবিধাখিনি, মই চলাই দেখুৱালে আপোনালোকে গম পাব, যদি যিসকলে নাই দেখা। এইটো
কিন্তু ববিনটো তেনেদৰে খুৱাব লাগে লাঠিডালত সোমোৱাৰ পাছত স্প্ৰিংডাল লগাই দিব লাগে মই আচলতে নামবোৰ বৰকে নাজানো মেচিনৰ বস্তুবোৰৰ যিহেতু মই এইটোহে চলাই পাইছোঁ সেইকাৰণে সেইডাল ওলোটা হ'ল মোৰ তেনেকৈ খোৱালে নহ'ব সূতাডাল ওপৰ ফালে দিব লাগিব তেতিয়াহে ঘূৰিব ববিনটো ছোৱালীখিনিৰ কাৰণে আচলতে সুবিধা আৰু আমি ডাঙৰ মেচিনটো যিহেতু আমি কম পইচাত নাপাওঁ বহুতখিনি লাগে এইটো আপোনাৰ মোৰ লৈছিলে 1000 লৈছিলে এইটো 1000 কিমান টকা আছিলে বেছি টকা নহয় এইটো তেনেদৰে আপুনি খুৱাইলেও সূতাডাল ওপৰৰ পিনে দি প্ৰিণ্টত আমি ভৰাই নিব লাগিব সেইকেইটা ভৰোৱা ঠাই হয় ভৰাই যাব লাগিব আমাৰ 7টামান ঠাই আছে তেনেদৰে ভৰাবলৈ দেখিছে চাগে মই ওচৰৰ পৰা দেখুৱাইছোঁ একেবাৰে খালি মই আজি চিলাই দেখুৱাবহে নোৱাৰিম এইটো এখন লগতে আহিছে আপুনি কেনেকুৱা কাপোৰ চিলাব কেনেকুৱা কাপোৰ নিচিলাই তেনেকুৱা কটন কাপোৰ বা পাতলা কাপোৰ আপুনি একো অসুবিধা নাপায় তেনেকুৱাখিনি আমি অকণমান ডাঠ কাপোৰ জিন্স টাইপৰ কাপোৰবোৰ অকণমান চিলাবলৈ এইটোৱে চাগে দিগদাৰ হ'ব মই চিলোৱা নাই বাৰু লগতে এইটো সৰু বাকচ এটা আহিছে ইয়াতে আমাৰ মেচিনটোৰ যিকেইটা বস্তু লাগে সেইকেইটা সোমাই আহিছে আপোনালোকে বেটেৰীত ইউজ কৰিব পাৰে বেটেৰী থবৰ কাৰণে জেগা আছে এডাল হ'ল আপুনি মেচিনটোত নচলাই এডাল তাত কানেক্ট কৰি আপুনি ভৰিৰে দি বা হাতেৰে প্ৰেছ কৰি আপুনি এইটো চলাব পাৰে আৰু ইডাল হ'ল কেবল সেইডালত আমি কাৰেণ্টত দিলে সেইডাল লগাই ল'ব লাগিব আৰু সেই ববিন 4টা সিহঁতি লগতে দিছে আৰু 2টা 6টা দিয়ে মুঠতে সেইডাল হ'ল 3 হয় বেজি ভৰোৱা এইটো দিয়ে আৰু এক্সট্ৰা বেজি এটা আহে ইয়াৰ লগত এইকেইটাই নিশ্চয় ভাল পালে ভিডিঅ'টো চাই গতিকে আপোনালোকে যদি বিচাৰে চলাই দেখুৱাবলৈ লাগে তেতিয়া মই চেষ্টা কৰিম ভালদৰে ভিডিঅ'টো বনাবলৈ সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ আকৌ